আমাৰ ইয়াত পুৰা হৈ আছে, আপোনালোকৰ ইয়াত হৈছে নাই? বতাহ মানে খাতাৰা বতাহ, ধূলি বতাহ, গুৱাহাটীতটো হৈয়ে গ'ল। জেলৰ পুৰণা ৱালখন ভাগি থাকিলে আৰু বতাহৰ সাগৰ কিনো, প্ৰচণ্ড ধুমুহা। মই আকৌ ফুল পটেক মই বাহিৰত ওলাই আছোঁ, কিন্তু ওলাই থকাটো ভাল নাই হওক, সোমাই যাওঁ, আপোনালোকক অলপ দেখুৱাইছোঁ, মানে পৰিৱেশটো ভয়ানক হৈ আছে, পুৰা ভয়ানক পৰিৱেশ। প্ৰচণ্ড বহাত সেয়া মই এতিয়া শিৱসাগৰ জিলাৰ পৰা সোমাই আকৌ গৈছোঁ। সোমাই যা, সোমাই যা, অ কেলৈ ওলাই সোমা। বাইদেউ